মই বিষ্ণু ডেকাৰ মোৰ ইউটিউব চেনেল বিষ্ণু ডেকা তৰফৰ পৰা সকলো দৰ্শকক স্বাগতম জনাইছোঁ। মই লিখা গান, মই যিবিলাক ক্ষেত্ৰৰ সৈতে জড়িত হৈ আছোঁ, গোটেইবিলাকৰ তথ্য আপোনালোকে মোৰ এই চেনেলটোত পাব। শেহতীয়াকৈ মই মীন পালনৰ সৈতে জড়িত হোৱা আজি প্ৰায় দুবছৰ হৈ গৈছে। শিক্ষকতা বৃত্তি এৰি মই মীন পালনৰ সৈতে জড়িত হৈ পৰিছোঁ। আচলতে আমাৰ যুৱ প্ৰজন্মই চাকৰি চাকৰি বুলি ভাবি নাথাকি তেওঁলোকে যদি ওলাই আহে, আমাৰ অসমত যথেষ্ট সম্ভাৱনা আছে। তেওঁলোকে মাথো ওলাই আহিব লাগে, এটা পৰিকল্পনা ল'ব লাগে যাতে তেওঁলোকে সফল হ'ব পাৰে। যদি অলপ ওখকৈ মাটি আহে তেতিয়াহ'লে আমাৰ যুৱ প্ৰজন্মই মালভোগ কলৰ খেতি কৰিব পাৰে, ঠিক তেনেকৈ সৰিয়হৰ খেতি কৰিব পাৰে, মাকৈ খেতি কৰিব পাৰে। আজিৰ তাৰিখত ড্ৰেগন ফ্ৰুইট, ষ্ট্ৰবেৰী, তৰমুজ এইবিলাকৰ যথেষ্ট চাহিদা আছে। আমাৰ যুৱ প্ৰজন্মই যদি আগবাঢ়ি আহে তেতিয়াহ'লে তেওঁলোকে এই কৃষিসমূহ কৰি স্বাৱলম্বী হ'ব পাৰে। ঠিক তেনেকৈ ফাৰ্মসমূহৰ যথেষ্ট চাহিদা আজিৰ তাৰিখত দেখা পোৱা গৈছে, যেনেকৈ হাঁহৰ ফাৰ্ম, ছাগলীৰ ফাৰ্ম, গাহৰিৰ ফাৰ্ম, লোকেল মুৰ্গী, ব্ৰইলাৰ মুৰ্গী। ঠিক আমাৰ যুৱ প্ৰজন্মই বিভিন্ন সময়ত ভাবে তেওঁলোকে ব্যৱসায় কৰিব। কথাটো এনেধৰণৰ যে তেওঁলোকে ব্যৱসায় কৰিব বা তেওঁলোকৰ মূলধন কিমান আছে, তেওঁলোকৰ পৰিকল্পনা কি, তেওঁলোকে আগবাঢ়িব কেনেকৈ, বা এটা ব্যৱসায় কৰিবৰ কাৰণে বহু লাখ টকাৰ প্ৰয়োজন হ'ব নেকি, তেনেকুৱা বিভিন্ন প্ৰশ্ন আহে। কিন্তু হয় ব্যৱসায় কৰিব মূলধন লাগিব, কিন্তু এনেকুৱা নহয় যে ব্যৱসায়টোত নামি যোৱাৰ লগে লগে যে বহুখিনি টকা একেবাৰে লাগিব, ঠিক তেনেকুৱা নহয়। এতিয়া আমি আমাৰ যুৱচামৰ বহুতেই লাজ কৰে বা এলাহ কৰে যে এনেকুৱা ধৰণৰ ব্যৱসায় আমি কৰিম নে, বা এই বস্তুটো কিনি পেলাই বিক্ৰী কৰিম নে, বা মানুহে কি ক'ব, এনেকুৱা ধৰণৰ ধাৰণা বহুত আছে আমাৰ। এই ধাৰণাসমূহ আঁতৰাব লাগিব যুৱ প্ৰজন্মই, কিয়নো চাকৰি চাকৰি বুলি ভাবি থাকিলে নহ'ব। কথাটো এনেধৰণৰ, এতিয়া আমাৰ যুৱ প্ৰজন্মই যদি ভালকৈ ওলাই আহে তেওঁলোকে কোনোবা এখন চেলুন খুলিব পাৰে চুলি কাটিবৰ কাৰণে। আমাৰ সকলোৱে জানে যে এখন চেলুনৰ আয় কিমান, ঠিক তেনেকৈ কোনোবাই বজাৰত বহি আলু পিঁয়াজ বেচিব পাৰে, তাৰো এটা ভাল এটা আয় হয়। ঠিক তেনেকৈ আজিকালি পৰম্পৰাগত খাদ্য যিবিলাক আছে সেইবিলাক পেকেজিং কৰি বিক্ৰী কৰিব পাৰে। আমি বিহুৰ সময়ত দেখা পাওঁ যে পেকেজিং হিচাপে দৈ পায়, সান্দহ পায়, এইবিলাকৰ এটা ভাল বজাৰ আছে বা ভাল চাহিদাও আছে, তেওঁলোকে সেই বিষয়েও লাগিব পাৰে। হ'ল আমাৰ যুৱ প্ৰজন্মই সকলোবিলাক কাম কৰিব লাগিব বা সকলোবিলাক ব্যৱসায় কৰিব লাগিব, তেতিয়াহে তেওঁলোকে আগবাঢ়ি আহিব পাৰিব। এতিয়া যদি এখন বাইকত মাছৰ ডেক এটা লৈ যদি মাছ বিক্ৰী কৰি ফুৰে তেতিয়াহ'লে তাৰ পৰাও এটা ভাল ইনকাম হয়, সকলোৱে জানে। ঠিক তেনেকৈ শাক পাচলি লৈ ফুৰিব পাৰে, শাক পাচলি বিক্ৰী কৰিলেও এটা ভাল পইচা এটা ওলায়, তেওঁলোকে উপাৰ্জনৰ পথ হিচাপে ল'ব পাৰে। হয় চাকৰি আমাক সকলোকে লাগে, কিন্তু যে চাকৰিয়ে শেষ সিদ্ধান্ত হ'ব এনেকুৱা নহয়। শিক্ষাও লাগে আমাক, শিক্ষা এইকাৰণে লাগে যাতে আমি সকলোবিলাক কথা আয়ত্ব কৰিব পাৰোঁ, সকলোবিলাক কথা জানিব পাৰোঁ, যাতে আমাক কোনেও ঠগিব নোৱাৰে, গতিকে এইকাৰণে আমাক শিক্ষা লাগে। কিন্তু শিক্ষা ল'লোঁ বুলিয়ে বা শিক্ষিত হ'লোঁ বুলিয়ে যে চাকৰিয়ে লাগিব, বা আমি যে ব্যৱসায় নকৰিম বা কৰ্ম নকৰিম, কৃষি পথাৰত আমি নালাগিম, ঠিক তেনেকুৱা নহয়। আমি শিক্ষিতও হ'ব লাগিব, আমি আগুৱাই যাব লাগিব, আমি ব্যৱসায় কৰিব লাগিব, আৰু তেতিয়াহে আমি সকলোৱে সফল হ'ম বুলি মই ভাবোঁ। গতিকে আজিলৈ যুৱ প্ৰজন্মলৈ মই এইখিনি কথাই ক'লোঁ যে আপোনালোকে আগবাঢ়ি আহক, কামত লাগক, পথাৰলৈ যাওক, বজাৰলৈ যাওক, সকলো দিশতে আপোনালোকে চাওক কোনফালে কি হৈ আছে। গতিকে সম্ভাৱনা যথেষ্টখিনি আছে, কিন্তু আমাৰ যুৱ প্ৰজন্মই কেনেকৈ আগবাঢ়িছে তাৰ ওপৰত গোটেই কথাখিনি নিৰ্ভৰ কৰিব। আশা কৰোঁ গোটেই সকলোৱে আগবাঢ়ি আহক আৰু কৰ্ম কৰক। জয় অসম।